লোহাসুরির অভিযোগত টেঙাখাটৰ তিনি চুৰক জেললৈ প্ৰেৰণ। টেঙাখাট আৰক্ষী প্ৰশাসনৰ দ্বাৰা টেঙাখাট অঞ্চলত অসামাজিক কাৰ্যকলাপ ৰোধ কৰিবৰ বাবে চেষ্টা অব্যাহত ৰখাৰ সময়তে এছাম অসৎ প্ৰকৃতিৰ লোকে এতিয়াও চুৰি কাৰ্য কৰি জনসাধাৰণৰ নিদ্ৰা হৰণ কৰা পৰিলক্ষিত হৈছে। এই ক্ষেত্ৰত শুকুৰবাৰে সন্ধিয়া চুঙিগাঁৱৰ মৃত সঞ্জয় সবৰৰ পুত্ৰ পলাশ ওৰফে কলিয়া সবৰ, লেংৰাই বজাৰ তিনিআলিৰ ৰাজেন গোৱালাৰ পুত্ৰ সনু গোৱালা নামৰ চোৰ দুটাই লোহাৰ ৰদ চুৰি কৰি কাৰোবাক বিক্ৰী কৰিবলৈ নিয়াৰ পথৰ স্থানীয় ৰাইজে হাতেলুতে ধৰা পেলাই কৰায়ত্ত কৰে আৰু পৰৱৰ্তী সময়ত টেঙাখাট আৰক্ষী থানাত খবৰ দিয়াত ভাৰপ্ৰাপ্ত আৰক্ষী বিষয়া লক্ষিণা দলেৰ নেতৃত্বত অহা আৰক্ষীৰ দলে দুয়োকে কৰায়ত্ত কৰি থানালৈ লৈ যায়। ইয়াৰ পিছতে এই দুটা চোৰে টেঙাখাট বালিকা উচ্চ মাধ্যমিক বিদ্যালয়ৰ পৰা লোহাৰ ৰদ চুৰি কৰি নিয়াৰ লগতে বিদ্যালয় চৌহদৰ পৰা এটা পানী মটৰ চুৰ কৰি নিয়াৰ কথা স্বীকাৰ কৰে। লগতে এই চুৰি কাৰ্যৰ লগত চুঙিগাঁৱৰ মৃত দুলাল গগৈৰ পুত্ৰ তুতুল গগৈ নামৰ আন এটা চোৰো জড়িত থকাৰ কথা স্বীকাৰ কৰাত উক্ত চোৰটোক নিশাই আৰক্ষীয়ে কৰায়ত্ত কৰে। শনিবাৰে টেঙাখাট বালিকা উচ্চ মাধ্যমিক বিদ্যালয়ৰ প্ৰধান শিক্ষকৰ এজাহাৰৰ ভিত্তিত আৰক্ষীয়ে তিনিওটা চোৰৰ বিৰুদ্ধে টেঙাখাট থানাত 19/23 নম্বৰত এটা গোচৰ পঞ্জীয়ন কৰে আৰু ভাৰতীয় দণ্ডবিধি আইনৰ 380 ধাৰাত গ্ৰেপ্তাৰ কৰি ডিব্ৰুগড়ৰ জিলা কাৰাগাৰলৈ প্ৰেৰণ কৰে। যোৱাকালি চুঙিগাঁৱৰ পৰা ফোন এটা আহিছিলে, তাত চুঙিগাঁৱৰ স্থানীয় মানুহে দুজন চোৰক আটক কৰিছে বুলি। সেয়ে আমি চুঙিগাঁৱলৈ গৈ তাত গৈ দেখিছোঁ যে দুজন চোৰক পাঁচডাল ৰদ চুৰ কৰি অনাৰ কাৰণে আটক কৰা হৈছে। সেই দুজনটোক আমি ধৰি মেলি থানাত আনি সোধপোছ কৰাত তাৰে এজন চোৰে কয় যে ৰদ কেইডাল টেঙাখাট গাৰ্লছ স্কুলৰ পৰা চুৰ কৰিছে বুলি, লগতে তেওঁলোকে আৰু এটা মটৰ চুৰ কৰিছে বুলি। বৰ্তমান মটৰটো আৰু ৰদটো ৰিকভাৰ কৰা হৈছে আৰু সেই সংক্ৰান্তে মানুহ এৰেষ্ট কৰা হৈছে আৰু বাকী ইনভেষ্টিগেশ্যন চলি আছে। News Desk Report, Tengakhat Live. টেঙাখাটত নতুনকৈ প্ৰতিষ্ঠা হৈছে CSC বাল বিদ্যালয়। টেঙাখাটৰ পেট্ৰল ডিপুৰ কাষত প্ৰতিষ্ঠা হোৱা বিদ্যালয়খনিত প্ৰি স্কুল অৰ্থাৎ নাৰ্চাৰী, LKG আৰু UKGৰ নামভৰ্তি প্ৰক্ৰিয়া চলি আছে। উপলব্ধ হ'ব টেকন'লজি এনেবল প্লেফুল লাৰ্ণিং, বিনামূলীয়া ঐক্যসাজ, ফ্ৰী ইউনিফৰ্ম, ন্যূনতম নামভৰ্তি মাচুল। অতি শীঘ্ৰে যোগাযোগ কৰক। যোগাযোগৰ নম্বৰ 9365430379 অথবা 7896342210।